Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি বনাম বুলি ভাবিছো মই চলে বটৰে তো বলক বেক কেমেৰা কৰি আপোনালোকৰ সৈতেও ৰেচিপিটো শেয়াৰ কৰিম চলে বটৰে ৰেচিপিটো তো কি বস্তু মই চলে বটৰে বনোৱাৰ কাৰণে যোগাৰ কৰি লৈছো বেক কেমেৰা কৰি দেখাই দিও কাৰণ ফ্ৰন্ট কেমেৰাটো ভালকৈ ধৰিব নোৱাৰিব এনেকৈ দেখালে সেইকাৰণে মই বেক কেমেৰা কৰি একদম কাষৰ পৰা দেখাই দিম তো চলে বটৰে বনোৱাৰ কাৰণে এইখিনি পনীৰখিনি এতিয়া উলিয়াই পিনি মই সৰু সৰুকৈ কাটি লওঁ पनीर गाखीर पानी उलाई आछे एकदम पूरा কাটি ললো সৰু সৰুকৈ এতিয়া এই পনীৰখিনি তেলত ফ্ৰাই কৰিম ইনে সৰু সৰুকৈ কাটি ললো এতিয়া তেলখিনি ধুনীয়াকৈ গৰম হ'ল আৰু পনীৰখিনি দি দিম या पनीरখিনি ফ্ৰাই কৰি আছো এতিয়া পনীৰখিনি ফ্ৰাই কৰি লও ভালকৈ এতিয়া পনীৰখিনি ফ্ৰাই কৰা হৈ গল নমাই ললো এতিয়া যেহেতু পনীৰখিনি ফ্ৰাই কৰি হল গটিকে বাকিবোৰ বস্তু ৰেডি কৰি লও তাৰ কাৰণে মই এইখিনি ময়দা লৈছো অকন মিক্স কৰি আটা তো এইখিনি আটা মিক্স কৰিলো এইখিনি নিমখ দি দিলো তাৰ পিছত দিলো অলপমান ৰিফাইন তো ৰিফাইন দি দিছো অলপমান বস্তু ভালদৰে মিক্স কৰি ডোৰটো বনাই ৰাখো আৰু বনাই অলপ সময় ঢাকি ৰাখিম তেতিয়া বহুত ধুনীয়া কোমল হ'ব অলৰেডি তো পনীৰখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু বাকিখিনি বস্তু ৰেডি কৰিলে হৈ গ'ল তেতিয়ালৈকে এইখিনি বহুত ধুনীয়া কোমল হ'ব যদিহে ঢাকি ৰাখো ইনে গুটেইখিনি বস্তু ৰেডি কৰি ললো এপিনে দুটা পিয়াজ কাটি লৈছো আৰু কেঁচা জলকীয়া আছে 4টা এপিনে আলু আৰু কাবুলী বুট আৰু মটৰ একেলগে আছে আৰু এপিনে দুটা বিলাহী এতিয়া মোৰ পিয়াজখিনি ভাজা হৈ গ'ল এতিয়া আলু আৰু মটৰখিনি দি দিও আলু মটৰ কাবুলী বুটখিনি দি দিও এতিয়া মোৰ কাবুলী বুট আৰু আলু ভাজা হৈ গ'ল তেলত এতিয়া কাবুলী বুট আৰু আলুখিনি মই ভালকৈ ভাজি ললো তেলতে মই নিমখ আৰু হালধি দিয়ে দিছিলো এতিয়া ভালকৈ ভাজি ললো ভাজা হৈ গ'ল আৰু এতিয়া মছলাবোৰ মিক্স কৰো ৰেড চিলি জিৰা পনীৰ মছলা আৰু মিট মছলা এইখিনি দি দিও এতিয়া মছলা মিক্স কৰি ভাজাও অলপ সময় আৰু এতিয়া দিও বিলাহীখিনি কাটি ল বিলাহী দুটা দি দিও
এতিয়া বিলাহী মিক্স কৰি অলপ টাইম ভজা হৈ গ'ল। এতিয়া মই দি দিওঁ এই গৰম পানী দি দিওঁ। এতিয়া ঢাকোন লগাই দিওঁ, পানী দিলোঁ যিহেতু, আৰু যেতিয়া উতলিবলৈ ল'ব তেতিয়া পনীৰখিনি দি দিম। পনীৰৰ আঞ্জা ৰেডি হোৱালৈকে এইপিনে মই এই আটাখিনি মই ধুনীয়াকৈ পুৰি বেলি লওঁ। চাওক ডোটো কি ধুনীয়া কোমল হৈছে। এতিয়া পুৰি বনাই লওঁ। হৈ গ'ল পনীৰখিনি হৈ গ'ল। এতিয়া পুৰি ভাজি আছোঁ। এয়া চাওক ফুলা ফুলা পুৰি, এনেধৰণে পুৰি গোটেইখিনি ভাজি লওঁ। কি ধুনীয়াকৈ ফুলিছে চাওক পুৰিকেইটা। আগৰ পৰাই আটাখিনি মাৰি পেলাই ঢাকি থোৱাৰ কাৰণে আধা ঘণ্টামান কিজানি ঢাকি থৈছোঁ। তাৰ কাৰণে বহুত ধুনীয়া ফুলা ফুলা পুৰি হৈছে। চাওক এইপিনে মোৰ মটৰ পনীৰ আৰু পুৰি হৈ গ'ল ৰেডি। এতিয়া খাবলৈ লওঁ। চলে ভটোৰে। ওপৰতে যদি কেইটামান ধনিয়া পাত ছটিয়াই দিয়া গ'লহেঁতেন বহুত ধুনীয়া লাগিলহেঁতেন, কিন্তু এতিয়া যিহেতু ধনিয়া পাতৰ ছিজন নহয়, গতিকে দিব পৰা নাই। এতিয়া চলে ভটোৰে লগতে মই বনাইছোঁ এইপিনে এয়া বাদাম লৈছোঁ, তাৰপিছত এটা তিয়ঁহ কাটি দিছোঁ, ইয়াত তিয়ঁহ, তাৰপিছত বিলাহী এফাল দিছোঁ, ইফালে পিঁয়াজ, নিমখ আৰু এপিচ নেমু, আৰু এইপিনে আছে কাবুলী বুট। তো গোটেইখিনি মিক্স কৰি চলে ভটোৰে লগতে, আৰু এইপিনে আজি মই শুকানকৈ চয়াবিন ভাজিছোঁ। চয়াবিন জলকীয়া পিঁয়াজ দি তেলতে ভাজিছোঁ, অকল নিমখ দিছোঁ, হালধি নিমখ মছলা একো দিয়া নাই। এনেধৰণেও যদি ভাজি খাই বহুত ধুনীয়া লাগে। আৰু চয়াবিনটো যিহেতু মোৰ প্ৰিয় হয়, যেনেকৈ বনালেও মোৰ ভালেই লাগে খাই। আৰু এয়া চাওক নিমকি, মই যে ঘৰতে নিমকি বনাইছিলোঁ আগৰ ভিডিঅ'টোত, তো সেই নিমকি এতিয়া মই বয়ামত ভৰাই ৰাখিছোঁ। চাওক কি ধুনীয়া ক্ৰিস্পি হৈ আছে। যিসকলে মোৰ নিমকি বনোৱা ভিডিঅ'টো চোৱা নাই, গৈ পিনে চাব পাৰিব আৰু আপোনালোকেও ট্ৰাই কৰিব পাৰিব। এনেধৰণে বনাই বহুত দিনলৈ মানে কি বয়ামত ভৰাই ৰাখিলে অলপ অলপকৈ খাই থাকিব পাৰি পিছত। তো সেয়া মোৰ এতিয়া ইমানখিনি আছেগৈ আৰু, কাৰণ চাহৰ লগত খাই থকা যায় সেইকাৰণে। তো এতিয়া মোৰ চলে ভটোৰে বনোৱা কমপ্লিট হৈ গ'ল, গোটেইখিনি ৰেডি হৈ গ'ল। এতিয়া খাবলৈহে বাকী। তাৰ আগতে ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ। তো আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে। মই চলে ভটোৰে ৰেচিপিটো মই কেনেকৈ বনালোঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিলোঁ। আপোনালোকক কেনেধৰণৰ ভিডিঅ' লাগে আপোনালোকে কমেণ্ট কৰি জনাবচোন। মই মানে কি মই যি ট্ৰাই কৰোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব। আৰু যিহেতু ভিডিঅ'বোৰ চাই ভিডিঅ'টো লাইক কৰি দিবচোন ফেচবুকতো। আৰু মোৰ ফ্ৰেণ্ড লিষ্টত যিসকল আছে আপোনালোক সকলোৱে মোৰ ভিডিঅ'বোৰ লাইক কৰিবচোন, তেতিয়া মই আগবাঢ়ি যোৱাত অকণমান হ'লেও আপোনালোকৰ পৰা হেল্প পাম বুলি ভাবিছোঁ। গতিকে মোৰ ফ্ৰেণ্ড লিষ্টত যিসকলে আছে বা যিসকলে মোৰ ভিডিঅ' চাই লাইক কৰিব ভিডিঅ'টো, আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #পূজাদাস মৰিগাঁও। মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম, আৰু আপোনালোকে নামটো ছাৰ্চ কৰিলেও পাই যাব। তো নতুন নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই, লাভ ইউ অল।